नमस्कार এই মুহূৰ্তলৈ আপোনাক স্বাগতম ষ্টুডিঅত মই জয়ন্ত মাধৱ গোস্বামী বঙাইগাঁওত ঘোষকুর আৰক্ষী বিষয়ক গ্ৰেপ্তাৰ দুৰ্নীতি নিবাৰক শাখাৰ জালত ওচি হৰমুজ আলী বিদ্যাপুৰ আৰক্ষী চকীৰ ওচি হৰমুজ আলী গ্ৰেপ্তাৰ কৰা হয় উৎকোচ লওঁতে হাতে লওঁতে গ্ৰেপ্তাৰ হ'ল ওচি হৰমুজ আলী 5000 টকাৰ উৎকোচ লৈ গ্ৰেপ্তাৰ হ'ল আৰক্ষী বিষয়া গৰাকী স্থানীয় এজন লোকক ভুৱা গোচৰত ধন দাবী কৰাৰ অভিযোগ উত্থাপিত হৈছিল আলীৰ বিৰুদ্ধে আৰক্ষী বিষয়াজনে স্থানীয় আৰশাদ আলী নামৰ লোক এজনক খগনাই ধন দাবী কৰি হাৰাশাস্তি কৰি আহিছিল साधारण एक मारपीटर घटनार असिला लय आरक्षी विषयाजने डाक विभागर कर्मचारी आरशाद आली खगनाई आरक्षी चकीलय माति आनी नतुबा फोन जुगे धन दाबी करि आहिसिल भय भाबुकिरे 62000 टका आदाय करार पिछतो क्षान्त नहय आरक्षी विषयाजने पुनर धन दाबी अब्याहत राखे आरक्षी विषयाजनर एने धन दाबी कार्यत अतिष्ठ हय आरशाद आली अवहेलक दुर्नीति निवारकर काख सापे আৰু সেই মৰমে ভাৰপ্ৰাপ্ত বিষয়া হৰমুজ আলীয়ে নিজ আৰক্ষী চকীৰ ভিতৰতে আৰশাদ আলীৰ পৰা 5000 টকাৰ উৎকোচ লোৱাৰ সময়তে বৃহস্পতিবাৰে সন্ধিয়া গুৱাহাটীৰ অভিযানকাৰী দলে হাতে লোতে কৰায়ত্ত কৰে অভিযানকাৰী দলৰ জালত পৰাৰ পিছতে আৰক্ষী চকীৰ ভিতৰতে হৰমুজ আলীক দীৰ্ঘ সময় ধৰি জেৰা চলাই গুৱাহাটীলৈ লৈ অনা হয় দীৰ্ঘদিন ধৰি ধন দাবীৰে হাৰাশাস্তি কৰি আহিছিল বিভিন্নজনক এগৰাকী আৰক্ষী বিষয়াই আৰু হৰমুজ আলীৰ বিৰুদ্ধে এনে কেতবোৰ অভিযোগ উত্থাপিত হৈ আহিছিল আৰশাদ আলী নামৰ এজন লোকক ভুৱা গোচৰত ধন দাবী কৰি আহিছিল 62000 টকা ইতিমধ্যে আদায় লৈছিল কিন্তু তাৰ পিছতো অব্যাহত আছিল ধন দাবীৰ কাৰ্য তাৰ তেনে সময়তে অতিষ্ঠ হৈ অবৈহিকত দুৰ্নীতি নিবাৰক শাখাৰ কাক চাপে আৰশাদ আলী আৰু সেই অভিযোগৰ ভিত্তিত বৃহস্পতিবাৰে নিশাৰ ভাগত অভিযান চলাই দুৰ্নীতি নিবাৰক শাখাই আৰু নিজ আৰক্ষী চকীতে আৰশাদ আলী নামৰ লোকজনৰ পৰা 5000 টকাৰ উৎকোচ লৈ থকাৰ সময়তে হাতে লোতে ধৰা পৰিল ওচি হৰমুজ আলী জেৰা চলাৰ অন্তত গুৱাহাটীলৈ লৈ অনা হয় অভিযুক্ত আৰক্ষী বিষয়াজনক টকা আইচিএ খুজিছিল মানে মোৰ সৰু ভাই আৰু দেউতাই মাৰামাৰি কৰিছিল এবাৰ এজনৰ লগত সেইটোলৈ কেছ হৈছিল প্লাছ মই সেই মাৰামাৰিটো এটেণ্ড নাছিলোঁ তথাপি মোৰ নামটো কেছ দিছিল তো মই চাকৰি কৰাৰ কাৰণে মোৰ নামটো সেইটো চালাকি কৰি ভৰাই লৈছে আৰু সেই সূত্ৰে তেওঁ মোক ডেইলি ফোন কৰি থাকে আৰু কয় তোক অফিচৰ পৰা উঠাই লৈ আহিম তোৰ দেউতাৰ 150 বিঘা মাটি আছে 70টা গৰু আছে ঘৰত পাৱাৰ টিলাৰ আছে তোৰ চাকৰি আছে কিয় পইচা দিব নোৱাৰিবি দিবই লাগিব নহ'লে তোক অফিচৰ পৰা উঠাই লৈ আহিম মোক বহুত ভয় ভাবুকি দেখাইছে আৰু ভয় ভাবুকি দেখাৰ কাৰণে মই তাক অলৰেডি 62000 পেড কৰিছোঁ আৰু তেওঁক 8000 লাগে এই 8000 পৰা আজি তেওঁ 3000 মাইনাছ কৰিছিল 5000 তেওঁক লাগে দিলে তেওঁ মানে মোক ৰিলিজ দিব সেই 5000 দিয়ে আহাতে তেওঁ হাতে নতে এৰথল আৰু কিছুকৰ ভিতৰতে হয় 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 ভিতৰতে তেওঁ যিটো ৰুমত বহে সেইটো ৰুমতে এৰেষ্ট হৈছে তেওঁ দিন আলী বুলি তেতিয়াতে আমাক অভিযোগ দিয়া অভিযোগৰ ভিত্তিত আমি এটা কেছ ৰুজু কৰোঁ এণ্টি কৰাপশ্যন ব্যুৰোত আৰু আজি আহি আমি ট্ৰেপ কৰি তেখেতক আমি কৰায়ত্ত কৰোঁ কিমান টকা পালে তেওঁক আমি 5000 টকা ট্ৰেপ কৰিছোঁ আৰু আগত তেওঁ কিবা কেছৰ সংক্ৰান্তত পইচা লওঁ বুলি অভিযোগ আছে সেইখিনি আমি তদন্ত কৰিম দিয়ে তেওঁক লৈ যাব আমি লৈ যাম গুৱাহাটীলৈ লৈ যাম হয় ব্ৰেকিং নিউজ অবৈহিকত সুশান্ত সিং ৰাজপুতৰ মৃত্যু সন্দৰ্ভত চিবিআইয়ে দাখিল কৰিলে এফআইআৰ সুশান্তৰ ৰহস্যজনক মৃত্যুত জড়িত অভিযোগত 6 অভিযুক্তৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ অভিযুক্তৰ তালিকাত আছে অভিনেত্ৰী ৰিয়া চক্ৰৱৰ্তী ৰিয়াৰ ভাতৃ ইন্দ্ৰজিত চক্ৰৱৰ্তী ৰিয়াৰ মাতৃ সন্ধ্যা চক্ৰৱৰ্তী আৰু পিতৃ সৌভিক চক্ৰৱৰ্তীৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ মেনেজাৰ চেমুৱেল মিৰাণ্ডা শ্ৰুতি মোদীৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ চিবিআইয়ে ৰিয়াৰ বিৰুদ্ধে কেইবাটাও ধাৰাত ৰুজু কৰিছে গোচৰ আই পি চিৰ 341, 348, 380, 406, 306, 506, 506 আৰু 420 ধাৰাত ৰুজু কৰা হৈছে গোচৰ বৃহস্পতিবাৰে চিবিআইয়ে ৰুজু কৰে এই গোচৰ পুনৰ জনাইছোঁ অৱশেষত সুশান্ত সিং ৰাজপুতৰ মৃত্যু সন্দৰ্ভত চিবিআইয়ে দাখিল কৰে এফআইআৰ সুশান্তৰ ৰহস্যজনক মৃত্যুত জড়িতৰ অভিযোগত 6 অভিযুক্তৰ বিৰুদ্ধে ৰুজু কৰা হয় গোচৰ আৰু অভিযুক্তৰ তালিকাত অভিনেত্ৰী ৰিয়া চক্ৰৱৰ্তী ৰিয়া চক্ৰৱৰ্তীৰ ভাতৃ ইন্দ্ৰজিৎ চক্ৰৱৰ্তী ৰিয়াৰ মাতৃ সন্ধ্যা চক্ৰৱৰ্তী আৰু পিতৃ সৌভিক চক্ৰৱৰ্তীৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ আৰু আনহাতে আন এক গুৰুত্বপূৰ্ণ খবৰ আজি ইডিয়ে সোধা পোছা কৰিব ৰিয়া চক্ৰৱৰ্তীক আজি 11 বজাত ইডিৰ কাৰ্যালয়ত হাজিৰ হ'ব ৰিয়া ইতিমধ্যেই
রিয়ার একাউন্টের সমগ্র তথ্য সংগ্রহ করেছে এনফোর্সমেন্ট ডাইরেক্টরেটে। সুশান্তর কে একাউন্টের সমগ্র তথ্য আছে ইডির হাতত। সুশান্ত সিংর একাউন্টের হরলুকি হয়েছিল 17 কোটি টাকা। মুম্বাইত রিয়ায় ক্রয় করা দুটা ফ্ল্যাট সন্দর্ভতো হব সোধাপোছা। রিয়ার কোটি টকীয়া ফ্ল্যাট দুটা ক্রয়ের নথিপত্র বিচারিছে ইডিএ। ইপিনে সিদ্ধার্থ পিঠানিকো ইডিএ জারি করেছে সমন। বৃহস্পতিবারে সেমুয়েল মিরান্দাক ইডিএ সোধাপোছা করে। ইডিএ 9 ঘণ্টা জোড়া সোধাপোছা চলায় সেমুয়েল মিরান্দাক। ইফালে বিহার এসপি বিনয় তিওয়ারীক কোয়ারেন্টাইনের মুক্তি করে দিয়া হয়েছে। বিএমসিয়ে কোয়ারেন্টাইন করেছিল বিহারের আরক্ষী অধীক্ষক বিনয় তিওয়ারীক। সুশান্তর গোচরের অনুসন্ধান চলাবলৈ মুম্বাইলৈ গৈছিল এসপি বিনয় তিওয়ারীক। এসপি বিনয় তিওয়ারী আজি সন্ধিয়া রওনা হব পাটনালৈ। আর ইতিমধ্যে দাখিল করা হয়েছে এফআইআর। অবশেষত সিবিআইয়ে দাখিল করেছে এফআইআর। রিয়া চক্রবর্তীর আন ছজনের বিরুদ্ধে এফআইআর দাখিল করা হয়েছে। কেইবাটাও ধারাত গোচর রুজু করা হয়েছে রিয়া চক্রবর্তীর বিরুদ্ধে। আর এই তদন্ত প্রক্রিয়ায় এটা নতুন এটি দিশ গ্রহণ করব বলে আশা প্রকাশ করা হয়েছে। আর এই তদন্তর আওতাত আর কোন কোন আহে পরবর্তী সময়সাত সেয়া হব অত্যন্ত লক্ষণীয়। ঘনে ঘনে টুইস্ট সলনি হয়েছে সুশান্ত সিং রাজপুতর মৃত্যুর রহস্যর। ঘনে ঘনে সুশান্ত সিং রাজপুতর মৃত্যুর ডেভেলপমেন্ট বৃদ্ধি পাওয়া পরিলক্ষিত হয়েছে। আর তার সমান্তরালক আন কেবাগী ব্যক্তির নাম এই মুহূর্ত সন্মুখ আহিছে। আন রাজনৈতিক নেতার ও বিরুদ্ধে গুরুতর অভিযোগ উত্থাপিত হয়েছে। এই সমগ্র ঘটনা সন্দর্ভত আর বহু লোক জড়িত থাকার সন্দেহ প্রকাশ করা হয়েছে। প্রথম অবস্থাত ছজনের বিরুদ্ধে সিবিআইয়ে রুজু করেছে গোচর। রিয়া চক্রবর্তী ভাতৃ, রিয়া চক্রবর্তীর পিতৃ মাতৃ আর তার সমান্তরালক ম্যানেজারের বিরুদ্ধে রুজু করা হয়েছে গোচর। আর ইডিএ আজি 11 বজাত সোধাপোছা করব রিয়া চক্রবর্তীক। মুম্বাইত দুটাক বিলাসী ফ্ল্যাট ক্রয় করেছে রিয়া চক্রবর্তীয়ে। আনহাতে সুশান্ত সিং রাজপুতর পিতৃয়ে গোচর রুজু করেছে রিয়া চক্রবর্তীর বিরুদ্ধে। সুশান্ত সিং রাজপুতর একাউন্টের 17 কোটি টাকা হরলুকি করার গুরুতর অভিযোগ রিয়ার বিরুদ্ধে। আর রিয়ার ব্যাংক একাউন্টও চালি জারি চাব ইডিএ। সকল তথ্য এই মুহূর্তে সংগ্রহ করেছে ইডিএ। পরবর্তী পর্যায়ত এই তদন্ত প্রক্রিয়া কি মূল হয় সেয়া অত্যন্ত লক্ষণীয় হব। ইতিমধ্যে ম্যানেজার সেমুয়েল মিরান্দাকো ইডিএ জেরা চলাইছে। বৃহস্পতিবারে প্রায় 9 ঘণ্টা ধরে জেরা চলাইছিল। আর শেহতীয়াকৈ খবর, রিয়ার কোটিটকীয়া ফ্ল্যাট দুটা ক্রয়ের নথিপত্র ইডিএ বিচরা বলে জানিব পৰা হৈছে। সিদ্ধার্থ পিঠানিকো ইডিএ জারি করেছে সমন। এনফোর্সমেন্ট ডাইরেক্টরেটে 9 ঘণ্টা জোড়া সোধাপোছা চলায় সেমুয়েল মিরান্দাক। আর তার সমান্তরালক আমি জানাইছো গুরুত্বপূর্ণ খবর। বিহারের আরক্ষী অধীক্ষক বিনয় তিওয়ারীক ইতিমধ্যে বিএমসিএ মুক্তি করে দিছে। 15 আগস্ট পর্যন্ত হোম কোয়ারেন্টাইন করা হয়েছিল বলপূর্বকভাবে বিনয় তিওয়ারীক। অসম সচিবালয়ের 11 গৰাকী কর্মচারীর দেহত কোভিড পজিটিভ। রেপিড টেস্টত 11 গৰাকী কর্মচারীর দেহত ধরা পড়ে কোভিড-19। করোনাত আক্রান্ত হয়েছে বসন্ত বৈশ্য, রূপম দেউরী, নিকুঞ্জ দাস, অরূপ বর্মন আর রমেন দাস। করোনাত আক্রান্ত হয়েছে জগন্নাথ শর্মা, হেমেন বরুয়া, ধরণী কলিতা আর উৎপল তালুকদার। আর এই ঘটনা এটা শঙ্কিত করে তুলেছে সচিবালয়ক, উদ্বিগ্ন করে তুলেছে সচিবালয় কর্তৃপক্ষক। রেপিড এন্টিজেন টেস্টের ব্যবস্থা করা হয়েছে সচিবালয়ত। আর তেনে সময়তেই এজন এজনক 11 জনের দেহত ধরা পড়েছে কোভিড-19 পজিটিভ। আর অত্যন্ত গুরুত্বপূর্ণ বিষয় এয়াই যে সমাগত বিধানসভার গ্রীষ্মকালীন অধিবেশন 31 আগস্টের বিধানসভার গ্রীষ্মকালীন অধিবেশন। আর তার প্রাক্ষণত জনতা ভবনত সচিবালয়ের 11 গৰাকীক কর্মচারীর দেহত ধরা পড়েছে কোভিড-19 পজিটিভ। আর এই বিষয়টে যথেষ্ট উদ্বিগ্ন করে তুলিছে সচিবালয় কর্তৃপক্ষক। বর্তমান যথেষ্ট সতর্কতামূলক ব্যবস্থা গ্রহণ করা হয়েছে। করোনা সংক্রমণ পুনের বৃদ্ধি পার সম্ভাবনা ব্যক্ত করা হয়েছে সচিবালয়ত।
আৰু ইফালে ৰাজ্যত বাঢ়ি আছে কৰোনা আক্ৰান্তৰ সংখ্যা বৃহস্পতিবাৰৰ দিনটোত কৰোনাত আক্ৰান্ত হৈছে 2372 গৰাকী লোক আৰু বিগত 24 ঘণ্টাত কোভিড টেষ্ট কৰা হৈছিল 55671 গৰাকী লোকৰ বৃহস্পতিবাৰে কামৰূপ মহানগৰ জিলাত আক্ৰান্ত হয় 470 গৰাকী নগাঁৱত 197 গৰাকী কাছাৰত 163 গৰাকী ডিব্ৰুগড়ত 128 গৰাকী তিনিচুকীয়াত 122 গৰাকী আৰু যোৰহাটত আক্ৰান্ত হৈছে 104 গৰাকী লোক ৰাজ্যত এই পৰ্যন্ত 52917 জনলৈ বৃদ্ধি পালে কোভিড ৰোগীৰ সংখ্যা 35892 গৰাকী লোক আৰোগ্য হোৱাৰ বিপৰীতে বৰ্তমানে চিকিৎসাধীন হৈ আছে 16796 গৰাকী লোক ইপিনে কৰোনাত আক্ৰান্ত হৈ ৰাজ্যত প্ৰাণ হেৰুৱাইছে 126 গৰাকী লোকে ইফালে তিনিচুকীয়াৰ শদিয়াত উত্তপ্ত পৰিস্থিতি ঘুমটি বিল আদৰ্শ চিকিৎসালয়ত নিশা উত্তেজনাই বিৰাজ কৰে কোভিড মহিলা ৰোগীক চিকিৎসালয়ৰ হোম গাৰ্ডে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপিত হয় ধূমপান কৰি অশ্লীল ভাষাৰে গালি গালাজ মহিলা ৰোগীক কিছুদিন ধৰি বহু সমস্যাত ভুগি আহিছিল কোভিড ৰোগীসকলে অস্বাস্থ্যকৰ পৰিৱেশক লৈ উত্তপ্ত কৰি তোলে চিকিৎসালয় চৌহদ কোভিড ৰোগীসকলে নিম্ন মানদণ্ডৰ খাদ্য যোগান ধৰা হৈছে ৰোগীসকলক অস্বাস্থ্যকৰ পৰিৱেশত ৰখা হৈছে ৰোগীসকলক এনে অভিযোগ উত্থাপন কৰি ৰোগীসকলে উত্তপ্ত কৰি তোলে আৰু আনহাতে হোমগাৰ্ডে এগৰাকী মহিলা ৰোগীক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগক কেন্দ্ৰ কৰি নিশা উত্তেজনাময় পৰিস্থিতিয়ে বিৰাজ কৰে এই কোভিড চেণ্টাৰটোত পেচেণ্টবিলাক হৈছে তাত ইমান কমপ্লেইন আহিছে যে খোৱা বোৱাৰ নামত বাথৰুম পৰিষ্কাৰ নাই তাত আৰু কাৰেণ্টৰ কিবা অসুবিধা হৈ আছে সেইকাৰণে আমি অসম চৰকাৰ তথা স্বাস্থ্য বিভাগক অনুৰোধ কৰিছোঁ যে আপোনালোকক অতি সোনকালে ইয়াত কিবা পদক্ষেপ লওক নহ'লে পেচেণ্টৰ বহুত বেয়া অৱস্থা হ'ব আৰু আমি অতি দুৰ্ভাগ্যজনক যে এনেকুৱা তাত তিনিচুকীয়া জিলাত এনেকুৱা অৱস্থা হৈ আছে আপোনাৰ ঘুমটিবিল চিকিৎসা আদৰ্শ চিকিৎসালয়ত তাত আমি সদৌ অসম বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন তালা বান্তি সমিতি গভীৰভাৱে বিৰোধিতা কৰিছোঁ আৰু লগতে চৰকাৰক হুঁচিয়া দিব খুজিছোঁ যে অতি সোনকালে ইয়াত বিহিত ব্যৱস্থা লওক এটা এগ দিছিলে বইল এগ তাৰপিছত ভেন্দি ভাজি দাল আৰু ভাত ভাতটো মানে বৰ ভাল নাই আজিটো হেৰি এটা মানে হেৰি মিক্স হেৰি তৰকাৰী এখন দিছিলে দাইল আৰু ভাত ভাতটো বৰ ভালকৈ হেৰি সিজাই নাই তেনেকৈ দিছিলোঁ আৰু এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ কাছাৰত অপহৃত পাঁচমহীয়া শিশুৰ মৃতদেহ উদ্ধাৰ কৰা হয় দলঙৰ তলত মাটিত পুতি থোৱা অৱস্থাত উদ্ধাৰ কৰা হয় কণমানিটিৰ মৃতদেহ নিশাত দেৱ শিশুটিৰ মৃতদেহ উদ্ধাৰ কৰে আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ হোৱাৰ পিছত কাজিডহৰত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ মঙলবাৰী নিশা কাছাৰৰ সোণাই কাজিডহৰত সংঘটিত হৈছিল শিশু অপহৰণৰ ঘটনা দেৱজ্যোতি নাথ নামৰ এজন ব্যক্তিৰ ঘৰৰ খিৰিকী ভাঙি অস্ত্ৰধাৰী দুৰ্বৃত্তই অপহৰণ কৰিছিল কণমানী সন্তানটিক ধ্ৰুৱজ্যোতি নাথ নামৰ শিশুটিক অপহৰণ কৰি 10 লাখ টকাৰ মুক্তিপণ দাবী কৰিছিল দুৰ্বৃত্তৰ দলে কিন্তু অপহৰণকাণ্ডৰ তদন্তত আৰক্ষীয়ে এগৰাকী মহিলাসহ আটক কৰিছিল 4 জনক ধৃত অভিযুক্তৰ ভাষ্যৰ ভিত্তিত অভিযান চলাই অপহৰণকাণ্ডৰ 48 ঘণ্টাৰ পিছত উদ্ধাৰ কৰা হয় অপহৃত শিশুটিৰ মৃতদেহ অত্যন্ত দুৰ্ভাগ্যজনক খবৰ এই মুহূৰ্তত আমি জনাইছোঁ মঙলবাৰে অপহৰণ কৰিছিল এই কণমানি সন্তান্তিক পাঁচমহীয়া এই দেৱ শিশুটিক অপহৰণ কৰিছিল অস্ত্ৰধাৰী দুৰ্বৃত্তই ঘৰৰ খিৰিকী ভাঙি উদ্ধাৰ হৈছিল পাঁচমহীয়া সন্তান্তিক লৈ দুৰ্বৃত্তৰ দলে আৰু তাৰপিছতেই পিতৃলৈ ফোন আহিছিল দুৰ্বৃত্তৰ 10 লাখ টকাৰ মুক্তিপণ দাবী কৰিছিল আৰু 48 ঘণ্টাৰ ভিতৰতে উদ্ধাৰ কৰা হ'ল কণমানিটিৰ মৃতদেহ আৰু অত্যন্ত মৰ্মান্তিক ঘটনা এইখিনি মুহূৰ্তত আমি জনাইছোঁ কিন্তু আৰক্ষী প্ৰশাসনৰ চূড়ান্ত ব্যৰ্থতা জীৱন্তে নহয় মৃত অৱস্থাতে উদ্ধাৰ কৰিলে আৰক্ষীয়ে এই দেৱ শিশুটিক ইতিমধ্যে অপহৰণকাৰীৰ ফোন কল ট্ৰেচ কৰিবলৈ চেষ্টা চলাইছিল আৰক্ষীয়ে জেৰিবামত তথ্য সংগ্ৰহ কৰিছিল জেৰিবামত আছিল অপহৰণকাৰীৰ দল কিন্তু অপহৰণকাৰী কেতিয়াও জালত পেলাবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে 48 ঘণ্টাৰ পিছত উদ্ধাৰ কৰা হ'ল এই কণমানি শিশুটিৰ মৃতদেহ দলঙৰ তলত মাটিত পুতি থোৱা অৱস্থাত উদ্ধাৰ কৰা হয় কণমানিটিৰ মৃতদেহ বঙাইগাঁও চিভিলত কোভিড ৰোগীৰ মৃত্যু
করোনাত আক্রান্ত হয়ে মৃত্যু হয় ধুবুরীর সুমন সেন নামৰ এজন যুবকর। পর্যাপ্ত চিকিৎসার অভাবত করোনাক্রান্ত যুবকজনের মৃত্যু হওয়ার অভিযোগ পরিয়ালর। অসুস্থ সুমন সেনে চিকিৎসার বাবে প্রথমে ভর্তি হয়েছিল বঙ্গাইগাঁওর ব্যক্তিগত চিকিৎসালয়ত, কিন্তু কোভিড পরীক্ষার বাবে ব্যক্তিগত চিকিৎসালয়ের পর বঙ্গাইগাঁও অসামরিক চিকিৎসালয়লৈ প্রেরণ করা হয়েছিল যুবকজনক। বঙ্গাইগাঁও সিভিলত যুবকজন কোভিড পজিটিভ আক্রান্ত পোৱাত আবদ্ধ করে রাখিছিল এটা কোঠাত। পুৱা 10 বজাৰ সন্ধিয়ালৈ কোঠাত আবদ্ধ করে রখার অভিযোগ সুমনের পরিয়ালর, লগতে চিকিৎসালয় কর্তৃপক্ষের হেমাহির ফলত যুবকজনের মৃত্যু হওয়ার অভিযোগ পরিয়ালর। মাক দুজনের অল্প বডিটু উইক লাগি আসে, তো কালি রাতেপরা সিহতে শুব পড়া নাই, মানে খাওয়া দাওয়ারও অল্প অসুবিধা হয়েছিল, তো লই আইলে রাতেপা 6টা সাড়ে 6টা মানতে সিহতে আই গেছে ধুবুরীর। তো সিহতে মাকক এডমিট করলে, এডমিটেড করে সিভিলত লড়াক লই আহিলে, ভাইটিক মানে তার ভাইকে লই আহিলে, লই আহি এডমিট করলে ইয়াতে রিপিট টেস্ট সিহতে করলে, রিপিট টেস্ট করে পজিটিভ ওলালে। তো 10:30 পজিটিভ ওলালে সিহতে প্রথমতে 1 ঘণ্টামান সিহতে বাইরতে বহাই তো দিছে। ইয়া ডক্টরতক পেনেলক বারে বারে কোয়া হয়েছে যা তাক অক্সিজেনের প্রবলেম আছে নাকি অক্সিজেন দিয়ক, সিহতে কয় নাই আমি টেস্ট করেছো এটা লগাই অক্সিজেন ঠিক আছে তার। তো 6টা বজাত যেতে পেশেন্ট গাছাই বেডত শুই পড়েছে একদিন, তেতিয়া সিহতে নাটক আরম্ভ হয়ে গেল। তো ড্রামাও করলে 6টা বজাত এই ড্রামাটা শেষ হল। শেষ হওয়ার পিছত সিহতে সুদিল যে পেশেন্টের কন্ডিশন কি, তো মই নাজানো ডক্টর জানে, ডক্টরে গুছি গেছে ডক্টর কোনো খবর নাই। এই আল্লাহ উল্লাহ হলে রিপোর্ট টিপোর্ট ফোন করল কর্তৃপক্ষ, এতিয়ালৈকে আমার লগত কত কথা পাতা নাই যে পেশেন্ট মরিছে না নাই সেইটার এতিয়ালৈকে ডিক্লারেশন দিয়া নাই। রাজ্যত বাড়ি আছে করোনা আক্রান্তর সংখ্যা। বৃহস্পতিবার দিন করোনাত আক্রান্ত হয়েছে 2372 লোক। বিগত 24 ঘণ্টাত কোভিড টেস্ট করা হয়েছিল 55671 লোকর। বৃহস্পতিবার কামরূপ মহানগরত আক্রান্ত 470, নগাঁওত 197, কাছাৰত 163, ডিব্ৰুগড়ত 128, তিনিচুকীয়াত 122 আর যোৰহাটত আক্রান্ত হয়েছে 104 লোক। ইয়াকে লৈ রাজ্যত এই পর্যন্ত 52917 জনলৈ বৃদ্ধি পালে কোভিড রোগীর সংখ্যা। 35,892 লোক আরোগ্য হওয়ার বিপরীতে বর্তমান চিকিৎসাধীন হয়ে আছে 16,794 লোক। ইপিনে করোনাত আক্রান্ত হয়ে রাজ্যত প্রাণ হেরুয়াইছে 126 লোকে। রাজ্য প্রতিখন জেলাতে গণসংক্রমণের ধারা অব্যাহত আছে। শেহতীয়াক 2372 লোকের দেহত ধরা পড়ল কোভিড 19 পজিটিভ। আনহাতে মৃত্যুর ধারাবাহিকতাও অব্যাহত আছে রাজ্যত। এই পর্যন্ত রাজ্যের 126 লোকের প্রাণ গেছে কোভিড 19 আক্রান্ত হয়ে। আর গণসংক্রমণ প্রতিরোধ করবলে বিভিন্ন পদক্ষেপ গ্রহণ করা হয়েছে যদিও রোধ করবা হওয়া নাই গণসংক্রমণ। ক্রমাৎ বৃদ্ধি পাইছে গণসংক্রমণের হার, 52,000 ঘর অতিক্রম করলে রাজ্য কোভিড 19 আক্রান্তর পরিসংখ্যায়। এই পরিসংখ্যা ক্রমাৎ ঊর্ধ্বগামী হয়েছে গুয়াহাটী মহানগরীকে ধরে রাজ্যের কেবাখনো জেলাত। নগাঁও, তিনিচুকীয়া, যোরহাট অব্যাহত আছে এই সমূহ জেলার গণসংক্রমণের ধারাবাহিকতা। এই পর্যন্ত 126 জন লোকের প্রাণ হয়ে গেছে কোভিড 19 আক্রান্ত হয়। আর এই সন্দর্ভত আমি যোগাযোগ স্থাপন করিম আমার নগর সাংবাদিক নিরুৎপল বরার সঙ্গে। কিন্তু তার পূর্বে আইসো আন এক খবর, উদালগুড়ির মাজগাঁও। হয়, আমি নীলোৎপলের সঙ্গে এই মুহূর্তে সংযুক্ত হয়েছো পোনপটিয়া সম্প্রচারত। নীলোৎপল, আপনার কাষলৈ আহিছো। নগাঁওতো গণসংক্রমণের ধারা অব্যাহত আছে, শেহতীয়াক দেখবলে পোৱা হৈছে নগাঁও জেলাতো ক্রমাৎ ঊর্ধ্বগামী হয়েছে এই সংক্রমণ। এই মুহূর্তে কি তৎপরতা গ্রহণ করা হয়েছে নগাঁও জেলা প্রশাসনের ফালৰ পৰা এই সংক্রমণ রোধ করবলে? নিশ্চয় নিশ্চয় জয়ন্ত, কথা কব লাগবে যে নগাঁওত যে স্বাস্থ্য বিভাগের যে সমীক্ষা আছে, সেই সমীক্ষা অনুসরণ আগস্ট 31 তারিখলৈকে নগাঁওত 2500 করোনা রোগী হওয়ার এক সম্ভাবনা ব্যক্ত করেছিল। কিন্তু একটা কথা কব লাগবে জয়ন্ত, আজির দিন নগাঁওত 3000 লোক, আজি আগস্টের 7 তারিখ আর 7 আগস্টের দিন, আজিলেকে নগাঁওত 3000 লোক করোনা আক্রান্ত হয়েছে। আর আটাইতকৈ ডাঙর কথাটা হয়েছে যে গণসংক্রমণ, যে গণসংক্রমণের সংজ্ঞা করা হয়েছিল, সেই গণসংক্রমণ বর্তমান পূর্ণ পুরা মাত্রায় নগাঁওত হওয়ার যে নগাঁও যে হয়েছে সে প্রমাণ হয়ে পড়েছে। আর কথা বলে আমি দেখাইছি বর্তমানে নগাঁও ভোগেশ্বর ফুকনে অসামরিক চিকিৎসালয়ত নগাঁওত 5 খনকৈ কোভিড চিকিৎসালয়ত বর্তমান করোনা রোগীক চিকিৎসা সেবা আগবাই থাকা হয়েছে। কিন্তু জয়ন্ত, একটা কথা কব লাগবে যে নগাঁওর যে কাটিমারি যে CRPF কেম্পত
বুধবাৰৰ দিনটোত 97 গৰাকী CRPFৰ জোৱান কৰোনা আক্ৰান্ত হৈছে। ইয়াৰ মাজতে যিগৰাকী কমাণ্ডেণ্ট আৰু তেওঁৰ পৰিয়ালো আছে, তেওঁলোক ইতিমধ্যে খানাপাৰাৰ যি CRPFৰ হস্পিটেল তালে তেওঁলোকক স্থানান্তৰ কৰা হৈছে। আৰু এটা কথা ক'ব লাগিব, আৰু যি গুলু শৰ্মা পাথৰীৰ এগৰাকী ব্যক্তি, গুলু শৰ্মাৰ কৰোনা আক্ৰান্ত হৈ মৃত্যু হৈছিলে আৰু তেওঁৰ মৃত্যু হোৱাৰ পিছত তেওঁৰ পৰিয়ালৰ 8 ব্যক্তিৰ দেহত COVID-19 পজিটিভ পোৱা গৈছে। গতিকে এটা কথা ক'ব লাগিব যে গণসংক্ৰমণ ৰোধ কৰিবলৈ প্ৰশাসনে আহ্বান জনাইছে বা স্বাস্থ্য বিভাগে বিভিন্ন ধৰণৰ সতৰ্কতামূলক বাণী জাৰি কৰিছে, কিন্তু এটা কথা ক'ব লাগিব যে নগাঁৱত দেখিবলৈ পোৱা গৈছে ৰাইজে যেন সেই সতৰ্কতামূলক যিসমূহ যিসমূহ সতৰ্কতাৰ যিসমূহ নিয়মাৱলী আছে সেই নিয়মাৱলীসমূহ মনা নাইকিয়া, যাৰ পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছে যে নগাঁৱত গণসংক্ৰমণ ব্যাপক হাৰ বৃদ্ধি পাবলৈ পোৱা দেখিবলৈ পোৱা গৈছে। বজাৰত দেখিবলৈ পাইছে ব্যাপক ভিৰ, ব্যাপক জনসমাগম দেখিবলৈ পোৱা গৈছে প্ৰত্যেক টুকুৰ ঠাইত। নগাঁৱৰ বৰবজাৰ হওক, ষ্টেডিয়াম মাৰ্কেট, নগাঁৱৰ নতুন বজাৰ, নগাঁৱৰ বিভিন্ন যি ঢাকাইপতি, এইসমূহ বজাৰ দেখিবলৈ পোৱা গৈছে ব্যাপক ভিৰ দেখিবলৈ পোৱা গৈছে, যাৰ পৰিৱেশত দেখিবলৈ পোৱা গৈছে যে নিতৌ যি গণসংক্ৰমণৰ হাৰ বৃদ্ধি হৈছে। বৃহস্পতিবাৰ দিনত 197 লোক কৰোনাত আক্ৰান্ত হৈছে। গতিকে কথা ক'ব লাগিব জয়ন্ত, যে যি স্বাস্থ্য বিভাগে যি এক সমীক্ষা অনুসৰি 65,000 কৰোনা ৰোগী অসমত হ'ব বুলি কৈছিলে 31 আগষ্ট, আৰু নগাঁৱত হ'ব বুলি কৈছিলে 2,500, আৰু বৰ্তমান 52,000 কৰোনা ৰোগী সমগ্ৰ অসমত হোৱাৰ বিপৰীতে নগাঁৱত দেখিবলৈ পোৱা গৈছে। কিন্তু সেই সমীক্ষাতকৈ বেছি 3,000 লোক এতিয়ালৈকে কৰোনাত আক্ৰান্ত হৈছে। ইয়াৰে 400 ৰোগী বৰ্তমানেও চিকিৎসাধীন হৈ আছে আৰু বাকী কেইগৰাকী অৱশ্যে কেইবাগৰাকী মৃত্যু হোৱাৰ বিপৰীতে বহুকেইগৰাকী আৰোগ্য লাভ কৰিছে। জয়ন্ত, নিশ্চয়কৈ নীলোৎপল, যি কথা আপুনি উল্লেখ কৰিছে যে যি সমীক্ষাতকৈ অধিক সংক্ৰমণ দেখিবলৈ পোৱা হৈছে আৰু 65,000 নহয় যেন 31 আগষ্ট পৰ্যন্ত সমগ্ৰ ৰাজ্যত আৰু অধিক বৃদ্ধি পাব সংক্ৰমণ। কিন্তু এই মুহূৰ্তত নীলোৎপল জানিব বিচাৰিম, নগাঁৱত ৰেপিড এণ্টিজেন টেষ্টৰ কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু এই এণ্টিজেন টেষ্টৰ প্ৰতি ৰাইজৰ সঁহাৰি কেনেদৰে পৰিলক্ষিত হৈছে? নিশ্চয় নিশ্চয় জয়ন্ত, কথা ক'ব লাগিব যে ৰেপিড এণ্টিজেন টেষ্ট নগাঁৱত পূৰ্ণদমে চলিছে। নগাঁৱৰ নেহেৰুবালি, নগাঁৱৰ কেইবাখনো স্কুলত ৰেপিড এণ্টিজেন টেষ্ট চলি আছে। কিন্তু এটা কথা ক'ব লাগিব যে ৰাইজে অৱশ্যে সঁহাৰি জনাইছে, বিভিন্ন ৰেপিড এণ্টিজেন টেষ্ট হোৱাৰ পিছৰ পৰা দেখিবলৈ পাইছে নগাঁৱত কৰোনা ৰোগী ব্যাপকভাৱে ধৰা পৰিছে। আৰু নগাঁৱত যি আপুনি আমি যি কৈছোঁ যে আপুনি যিটো আশংকা ব্যক্ত কৰিছে যে স্বাস্থ্য বিভাগৰ যি সমীক্ষা 65,000 লোক আক্ৰান্ত হোৱাৰ, সেই সমীক্ষাতকৈ বেছি যে হ'ব সেয়া নিশ্চিত হৈ পৰিছে। কাৰণ যি 7 আগষ্টৰ দিনে 52,000 ৰোগী ইতিমধ্যে আক্ৰান্ত হৈছে আৰু নিতৌ 2,000-1,000 যদি কৰোনা ৰোগী ৰাজ্যত যদি কৰোনাত আক্ৰান্ত হোৱাৰ বাতৰি যদি আমি লাভ কৰোঁ তেতিয়াহ'লে হয়তো 31 আগষ্টলৈ এই সংখ্যা পাৰ হৈ যাবগৈ। আৰু তাক ৰোধ কৰিবলৈ ৰাইজে নিজে সজাগতা ল'ব লাগিব। কিন্তু নগাঁৱত যি আশংকা ব্যক্ত কৰা হৈছিলে যে সমীক্ষা অনুসৰি 2,500 ৰোগী, নগাঁৱত কিন্তু আজি তাৰিখলৈকে 3,000 ৰোগী আক্ৰান্ত হৈছে কৰোনাত, যি কথাই কিন্তু নগাঁৱত ব্যাপক আশংকাৰ সৃষ্টি কৰিছে। নীলোৎপল, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। আৰু কে আছিল নগাঁৱৰ পৰা আমাৰ সাংবাদিক নীলোৎপল বৰা। আৰু নীলোৎপল বৰাই জনাইছে নগাঁৱত শেহতীয়া পৰিসংখ্যা, নগাঁও তেনেদৰে ক্ৰমাৎ বৃদ্ধি পাইছে গণসংক্ৰমণৰ হাৰ আৰু এই মুহূৰ্তত 3,000 ঘৰ স্পৰ্শ কৰিছে নগাঁৱত গণসংক্ৰমণে।